আজি অহম জাতীয় বাৰী যুৱ ছাত্ৰ পৰিষদ পূব দেৱখেমেলি আঞ্চলিক কমিটিৰ উদ্যোগত আমাৰ সুধাকণ্ঠ ভাৰতৰত্ন ভূপেন হাজৰিকা ডক্টৰ ভূপেন হাজৰিকা ত্ৰয়োদশ মৃত্যু দিৱস ইয়াতে পাতিছে। ইয়াত মোক আমন্ত্ৰণ কৰিছিলে অসম জাতীয়বাদী যুৱ ছাত্ৰ পৰিষদ এই কমিটিয়ে। মই উপস্থিত হৈছোঁ, আমন্ত্ৰণ ৰক্ষা কৰিছোঁ। ইয়াত উপস্থিত হৈ আজি দুখৰ দিন, আমাৰ সুধাকণ্ঠই আমাক মানুহ হিচাপে চলাৰ কাৰণে যিখিনি আমাক পৰামৰ্শ দি গৈছিলে দিদিৰ মাজেদি, সমাজক জন্মৰ পৰা মৃত্যুলৈকে আমি জীয়াই থকা আমাৰ কি দায়িত্ব আছে, আমি যে মানুহৰ কাৰণে জন্ম হৈছোঁ আৰু মৃত্যুলৈকে জন্মৰ পৰা মৃত্যুলৈকে জীয়াই থাকিব লাগে মানুহৰ কাৰণে, এই কথাবোৰ মানৱতা গীতেৰে মাজেৰে ভূপেন হাজৰিকাই আমাক বুজাই থৈ গৈছিলে। আৰু আজি সমাজক মই অনুৰোধ ৰাখিব বিচাৰিছোঁ, ভূপেন হাজৰিকাই গীতেৰে মাজেৰে এটা গীত গাইছিলে, মহাবাহু ব্ৰহ্মপুত্ৰ মহামিল তীৰ্থ, ব্ৰহ্মপুত্ৰৰ লগত ৰিজাইখিনি গীতটো গাইছিলে যে আমি ইয়াত গুৱাহাটীত আমি যাওঁ, তেতিয়া চৰাইঘাটত যাই যে বিশাল ব্ৰহ্মপুত্ৰ, ব্ৰহ্মপুত্ৰলৈ ৰিজাইছিলে, ব্ৰহ্মপুত্ৰ অকলে হোৱা নাই, হাজাৰ হাজাৰ নদী হাজাৰ হাজাৰ উপনদী মহামিল তীৰ্থ, হাজাৰ হাজাৰ নদী লগ হৈছে, হাজাৰ হাজাৰ উপনদী লগ হৈ বিশাল ব্ৰহ্মপুত্ৰ হৈছে। তাৰমানে অসম বিটিয়াৰ বিভিন্ন জাতি জনগোষ্ঠী বিভিন্ন ধৰ্মাৱলম্বী আমি মহামিল তীৰ্থ। চাওক আপোনালোকে চাওক, বিটিয়াৰত বিভিন্ন জাতি জনগোষ্ঠী, ইয়াত বড়ো আছে, অসমীয়া আছে, অৰণীয়া আছে, ৰাভা আছে, চাওতাল আছে, গোৰ্খা আছে, মাইনৰিটি আছে, বিভিন্ন জাতি জনগোষ্ঠী আমি ইয়াতে থাকোঁ, জন্মৰ পৰা মৃত্যুলৈকে আমি ইয়াতে থাকিব লাগিব। ইয়াৰ কাৰণে ভূপেন গীতেৰে মাজেৰে আমাক সমন্বয় গীতেৰে যে আমি অসমীয়া হিচাপে জাতি জনগোষ্ঠী আমি যেতিয়া ভাইচাৰাত জীয়াই থাকোঁ তেতিয়া অসম শান্তি হ'ব, অসম উন্নতি হ'ব, এইটো গীতেৰে মাজেৰে আমাক পৰামৰ্শ দি গৈছিলে। এই পৰামৰ্শবিলাক আজি আমি লৈখিনি আগবাঢ়িব লাগিব। তেতিয়াই মই ভাবোঁ অসম জাতীয়বাদী আমাৰ যুৱ ছাত্ৰ পৰিষদে যে প্ৰত্যেক বছৰে এই অনুষ্ঠানটো পাতে, এই উদ্দেশ্য পাতাৰ উদ্দেশ্য সফল হ'ব। তো আমাৰ সমাজৰ প্ৰত্যেক ব্যক্তিৰ দায়িত্ব থাকিব যে ভূপেন হাজৰিকাই মৃত্যুৰ আগত আমাক যি পৰামৰ্শ দি গৈছিল, এই সমাজখন আগবাঢ়ি নিয়াৰ কাৰণে বিভিন্ন জাতি জনগোষ্ঠী লৈ সুধাকণ্ঠ কি মানে চিন্তা আছিলে, এই চিন্তাখিনি আগবাঢ়ি নিয়াৰ কাৰণে আমি জীয়াই থকা মানুহে তেখেতৰ চিন্তা আমি সফল কৰিব লাগিব। এইখিনি মই সকলো ৰাইজক আজি ভূপেন হাজৰিকাৰ সুধাকণ্ঠৰ ত্ৰয়োদশ মৃত্যু দিৱসৰ সকলো ৰাইজক অনুৰোধ ৰাখিছোঁ। ধন্যবাদ। যুৱ ছাত্ৰ পৰিষদ তামোলপুৰ জিলাৰ অন্তৰ্গত পূব দেৱখেমেলি আঞ্চলিক সমিতিৰ আজি যি কাৰ্যসূচী, ডক্টৰ ভূপেন হাজৰিকা সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হৈছে। এই মৃত্যুবাৰ্ষিকীত আমি ৰাতিপুৱাৰে পৰা কাৰ্যসূচী ৰাখিছিলোঁ, পতাকা উত্তোলন, শহীদ তৰ্পণ, বৃক্ষৰোপণ, আৰু আমাৰ এই অঞ্চলৰ যিবিলাক ল'ৰা ছোৱালী আছে, ছাত্ৰ ছাত্ৰী, তেখেতসকলক আমি মাতি আনি চিত্ৰাংকন প্ৰতিযোগিতা, ৰচনা প্ৰতিযোগিতা আদি আমি অনুষ্ঠিত কৰিছিলোঁ। তাৰপিছত সন্ধিয়া আমি বন্তি প্ৰজ্বলন আৰু তাৰপিছতে আমি মাল্যৰ্পণ কাৰ্যসূচী ৰাখিছিলোঁ। আৰু আমি এই অঞ্চলৰে যিবিলাক মানে প্ৰতিভাৱান শিশু, প্ৰতিভাৱান ল'ৰা ছোৱালী আছে, ভূপেন হাজৰিকাদেৱৰ গীত গোৱা বা সত্ৰীয় নৃত্য কৰা, তেখেতসকলক মাতি আনি আমি সত্ৰীয় নৃত্য, গীত আদি আয়োজন কৰিছিলোঁ। তাৰপিছতে আমাৰ সাংস্কৃতিক সন্ধ্যা খাই হোৱাৰ পিছত আমাৰ নাগাৰানাম অনুষ্ঠিত হৈছে। নাগাৰানামত সুদূৰ শুৱালকুছিৰ পৰা নিমন্ত্ৰণ কৰি অনা হৈছে বৰহৰাণী দাস, এই নাগাৰানাম চলি আছে, ইতিমধ্যে যথেষ্ট দৰ্শকৰ সমাগম হৈছে। ইয়াত সভাত উপস্থিত বিভিন্ন ধৰণৰ আমাৰ এই সমাজৰ সচেতন ব্যক্তিসকল আহিছে, আমাৰ সংগঠনৰ বিভিন্ন মুৰব্বীসকল আহিছে, এই অঞ্চলৰ বিভিন্ন আমাৰ সংগঠনক ভালপোৱা, ৰাইজক ভালপোৱা, সুধাকণ্ঠক ভালপোৱা ব্যক্তিসকল আহি উপস্থিত হৈছে। গতিকে আমি তেখেতসকল অহাৰ কাৰণে আমি ধন্যবাদ জনাইছোঁ। অনাগত দিনত যাতে এই কাৰ্যসূচী আমি ইয়াতকৈ ধুমধামেৰে পাতিব পাৰোঁ, ডক্টৰ ভূপেন হাজৰিকাদেৱক আমি আজি এই দিনটোত স্মৰণ কৰিছোঁ, যাতে ভূপেন হাজৰিকাদেৱৰ আত্মাই স্বৰ্গত শান্তিৰে বাস কৰি থাকে, সেই আমি কামনা কৰিছোঁ। ধন্যবাদ। জয় হয়। তামোলপুৰ জিলাৰ অন্তৰ্গত পূব দেৱখেমেলি আঞ্চলিক সমিতি এ জি আই চি পি এই সুধাকণ্ঠ ভূপেন হাজৰিকাৰ যি মৃত্যুবাৰ্ষিক, এই মৃত্যুবাৰ্ষিক দিনজোৰা কাৰ্যসূচীৰে নাগতাত অনুষ্ঠিত কৰা হয়। আৰু আজিৰ এই যি দিনজোৰা কাৰ্যসূচী, এই দিনজোৰা কাৰ্যসূচীয়ে ৰাতিপুৱা পতাকা উত্তোলন, শহীদ তৰ্পণ, ভূপেন হাজৰিকাৰ প্ৰতিছবিত মাল্যৰ্পণ, তাৰপিছত চিত্ৰাংকন প্ৰতিযোগিতা, সাংস্কৃতিক সন্ধিয়া, তাৰপিছত নাগাৰানাম প্ৰদৰ্শন কৰা হয়।
আৰু এই যে মহান অনুষ্ঠান যে সকল ব্যক্তিয়ে সহায় সহযোগিতা কৰিছে তেখেত সকলক অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদ পূব ফেলিক আঞ্চলিক কমিটিৰ তৰফৰ পৰা তেখেত সকলক ধন্যবাদ জ্ঞাপন কৰিছো আৰু অনাগত দিনত ইয়াতকৈ ভৱিষ্যৎ উজ্জ্বল কৰাৰ কাৰণে আমি আশা কৰিম অসম জাতীয়তাবাদী যুৱ ছাত্র পৰিষদ পূব ফেলিক আঞ্চলিক কমিটিৰ ডক্টর সুধাকণ্ঠা ভূপেন হাজরিকাদেবের আজি এই মৃত্যুবার্ষিক উপলক্ষে দিনজোড়া কার্যসূচীরে আমি পূব দেখলি আঞ্চলিক কমিটিয়ে আয়োজন করেছিল ঠিক তেনেদরে রাতেপরি আমি শেষের কার্যসূচী উপনীত হয়েছো শেষের কার্যসূচী আমার সুদূর শুয়ালকুচির পর আমন্ত্রণ করে আনা বরহারাণী দাস তখেতে ইতিমধ্যে বর্তমান নাম পরিবেশন করে আছে আর এই নামত উপভোগ করব আহা সমূহ ধর্মবান রাইজক আমার আঞ্চলিক কমিটির তরফের অভিনন্দন জ্ঞাপন করছো ডক্টর সুধাকণ্ঠ ভূপেন হাজরিকাদেবর স্বর্গত যাতে আত্মার স্থান লাভ করে তার কারণে আমি পূব দেফেলি আঞ্চলিক কমিটির তরফের স্মরণ করি।